হেল্ল' ফ্ৰেণ্ডছ, আজি আপোনালোকৰ বাবে লৈ আহিছোঁ এটি হোম ৰেমেডি। কাহ, কফ বা ডিঙিৰ সুৰসুৰণিৰ বাবে এটি ঘৰুৱা উপশম। আশা কৰোঁ আপোনালোকে ভিডিঅ'টো চাই ভাল পাব। এই ৰেমেডিটো মই নিজে ইউজ কৰি লাভৱান হৈছোঁ। গতিকে আহকচোন পলম নকৰি ভিডিঅ'টো ষ্টাৰ্ট কৰোঁ। ইয়াৰ বাবে আমাক প্ৰয়োজন হ'ব মৌ ৰস, আধা চামুচমান মৌ ৰস আৰু লং আপোনালোকে 4-5টা বা তাতকৈ বেছি দিলেও দিব পাৰিব। এতিয়া এখন টাৱা আমি অলপ গৰম কৰি ল'ম। গৰম হোৱাৰ পিছত আমি লংকেইটা তাত দি দিম। আৰু এনেদৰে তাক আমি মাজে মাজে লৰাই থাকিম। দুই 3 মিনিটমান সময় ভজাৰ পিছত আমাৰ লংকেইটা প্ৰায় খুন্দিবৰ যোগ্য হৈ গৈছে। এয়া দেখিছে। এতিয়া আমি খুন্দনা বা পিছনিত লৈ এনেদৰে গুড়ি বনাম। আৰু ইয়াৰ পাছত আধা চামুচমান মৌ ৰস লঙৰ গুড়িখিনিৰ সৈতে মিলাই দিম। এয়া আমাৰ মিশ্ৰণটো হৈ গৈছে। এই মিশ্ৰণটো আপোনালোকে দিনে দুবাৰকৈ ব্যৱহাৰ কৰিব পাৰে আৰু আশা কৰোঁ আপোনালোকে ইউজ কৰি ভাল পাব।